আমালোকৰ ঘৰত কালি ৰাতিপুৱা পঁচিছ ত্ৰিছজন মানুহ আহি ৰাহুল ৰাহুল শিৱকুমাৰ আৰু আৰু বেজ পলক আৰু তেখেতৰ মানে ভালকৈ মই নাম ক'ব নোৱাৰোঁ আমালোকে ইয়াত পাঁচ ছয় মাছ হৈছে অহা মানুহ ভালকৈ চিনিব নোৱাৰোঁ আমালোকৰ ঘৰ হৈছে উত্তৰ ডিমৰূপা আমি ভালকৈ চিনিব নোৱাৰোঁ তেখেতৰ লগত মানে চলাচল নাই আমাৰ ঘৰৰ আমালোকৰ ঘৰত আহি কালি মা আৰু দেউতাক মাৰপিট কৰিছে দেও কে আৰু নৱক মাৰপিট কৰিছে তেখেতে আৰু জয় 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 শ্ৰীৰাম বুলি ক'বলৈ তেখেতে মানে অত্যাচাৰ কৰিছে আমালোকৰ ঘৰত এই এইটো ক'ব লাগে তেখেতে যে জয় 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 শ্ৰীৰাম ক'ব লাগে তহঁতে এই মানে আমাৰ আমাৰ দাদা মানে হিন্দু মাইকী এটা ছোৱালীয়ে বিয়া বিয়া পাতিছিলে তেখেতৰ মানে যৌ আছে মানে তেখেতে ক'ৰ্টত মানে বিয়া পাতিছে তেখেতৰ অলৰেডি ডকুমেণ্টছ আছে দুই হাজাৰ তেইছৰ পা পা পাঁচ চনত দুহেজাৰ তেইছৰ পা পাঁচ মাহত বিয়া পাতিছে আৰু এতিয়া মোৰ দাদাক মাৰি পিটি লৈ থানাত দি দিছে আমাৰ আমাক কৰা নাই আমাৰ মা আৰু দেউতাক মাৰপিট কৰিছে কেকাক মাৰপিট কৰিছে এই বৰ্তমান ইয়াতে আহিছিলে সপ্তাহ সপ্তাহ দিন আগতে ইয়াতে আহিছিলে আগতে তাই মানে উত্তর ডিমপা গাওয়া আমার আর এখন ঘরে আছে তাতে রাখেছিল আমার ফুয়া একটা বেটি বিয়া করছে হিন্দু বেটি ভেটি বিয়া করার পরে মানে সাত আট মাস হে থাকছে ইয়ে লঙ্কা আমি সাত আট মাস বাদে ফলে আমি খবর পাইছি খবর পাইয়া এখন আমি তো তার আগে বেসাদু করাছি তার সূর্তা মূর্তা আছে তখন আমি মানে কইছি লঙ্কা তার খবর কইছি তুমি দাও তুমি যেটাও বালিটাও খানে তোমার বউ ফুয়া ভালি আছে খেয়ে দেখব তখন তাৰে মোৰ বাৰীত আনাইছি অনা আমি আনাইছি তাৰে আনাই তাৰি মাতাইছি মাতাই দিলে বেটেকুৰ মাতো খিচিছ উল্টা উল্টা মানে তাই জানে না তাৰ মাইকী আছে বাচ্ছা আছে যে জানিলেতো তাই বিয়া বৈল নানে অলপ কৈছে আমি কৈছোঁ তুমি জান না মানে আৱৰি ইচ্ছা ইচ্ছা বিয়া লৈ লিছ কি খুচি খুচি জিনছ নি তা জানা লাগবো খানো বিয়া বৈত খানা মই অলপ মাতি আৰু মই অলপ মাতিছি মাতিয়াৰ বাদে কৈছে আখে এখন তাৰে ক'ৰ্ট মেৰিজ কৰিছে কৈছে কৈছে আমাৰে আমি দেখি না এই তোমাৰ তাৰে অঁ মানে অনা জাননী দিছে সমাজ একটা জানুনি লাগে না নি সমাজ আমি জাননী দিছি মানে আমি প্রত্যেক হাত গেছি না গাড়ার রাতে দিয়া আমি জানুনি দিছি তারা জামাই ঝগড়া করছে সকালে তাই বার গেছে কি বেটি আমার ঘরে গেছে বেটিরো গো এখন তোমার আর হয়েছে না তোমার বাপ বা বাইর নম্বর দাও আমি তার আর খবর দিয়া নাইও ন খবর দিয়া নাই তোমার এখন আমি আর এটা লামলীলা করতে পারতাম না কইসি তাই লম্বর মানে তাই কাই তাই তাই লম্বর নাই তুমি ফোন বা বাদে জাফের মোবাইল থাকি মানে আমার ফুয়ার মোবাইল থাকি লম্বর আনিয়া ফোন করাত এর ভিতরে বিশ বিশ পঁচিশজন মানুষ আইসই আইয়া কোনো তাত মাত মাথানি নাই হে অ তাৰা অঘবা ফুলা ফুলাকো দচোন দৰিয়া তাৰা ফুৰিব বাৰ বাৰ কৈচোন ইয়াৰ বাদে গৰ বিটে সামাৰ ইয়াত ঠানিয়া পাখৰচোন বেয়া মাটি মাতি তাৰ অবাদি মাৰি মাৰি লৈ আহিয়া যাইতা বুজিছ নেকি তামি কৈছো অবা এৰে শুনো চাই কি হৈছে আখেৰে তুমি চমাজ জাতক বাটবেলা জাতক মইতো তুমি তাই কিতাপ বিষয় আমাৰ কওঁ না এই তই কৈতামনি অলানি ওলানি কৈ আছে নি মাইৰ ফিট কৰচোন পালা অঁ তাৰে মাৰিছো নেকি মাতিছে মাৰচোন মাৰিয়া ফালাইছিল মাটিত মাটিত ফালাই দিয়া তই আমি ভেটিয়াকৈ মাৰে আমি কেইটাকে মাৰিছোঁ মনুখৰ ভেটিঅ কৰি মইয়ো কৈ থৈ পেলা কৰি আমাৰ নালাগৈছি খৈয়ালে আৰু কৈছে চালা বুঢ়াৰেও মাৰ খৈয়া মৰেও মাৰচোন মাৰিয়া ফালাইচোন মৰাত লাগি মোবাইল নিচোন লাগাইছোন অ ৰ হয় তাৰাতো তাক কিতাপ খিতি মাতিছে মানে মাতিছে কি জাননী মোৰ যে চাইছে বেছি মানুহে উত্তভা কৰি মানে মই একিলে চব বুলি যায় আজিকা আমি আমাৰ কেছ দিছে কাৰণ আগে এটা ঘটনা ঘটাৰ বাদে তাৰা আমি লগে লগে গাবোৰা কেচে গেছি কাৰণ মোৰ তাৰ চিন্তা জনা সেউ নাই গাবুৰা মই আগে খাই আঁতৰিছে আমি গাবোৰা কেঁচা গৈছে গাওঁতে গাবুৰাই ফোন কৰি আবাৰ কৈছোঁ মই থানা যিবিলাক থানাত গেছি অ' চি ছাৰে মোৰো খুইচন জিকাইছে জিকাইলে অঁ খুইচোন ল'ৰালৈকেও বুজো আমি কৈছোঁ তালৈ আমি কিতাপ বুজাম ছাৰ আমি কিছু বুজি আন না হয় চাওক কালিতো একচুৱেলি তেখেতৰ মাৰপিট হৈছে যিহেতু আমাৰ ৰাইজে কোনো খবৰ পোৱা নাছিলে যিহেতু ৰাইজে খবৰ পোৱাৰ লগে লগে তেখেতৰ লগত আহি যোগাযোগ কৰিছে বুলি কিহৰ কাৰণে মাৰপিটটো হৈছিলে তো খবৰ পোৱাৰ পিছত ৰাইজে এটা খবৰ পাইছে বোলে যেন তেওঁৰ ল'ৰাই এটা হিন্দু ছোৱালী বিয়া পাতি আনিছে বিয়া পাতি আজি ধৰি লওক এক বছৰমান আগতে বিয়া পাতিছিলে আজি বিয়া পাতি আনি তেখেতে এখন বেলেগ ঘৰত ৰাখিছিলে তাৰ পৰা ইয়াতে আনিছে আনি পেলাই তেখেতে বোলে হিন্দুৰ পৰা মুছলিম হৈছে বুলি সিহঁতক কনভাইট চাৰ্টিফিকেটো বুলি তেখেতৰ লগত আছে বা কৰ্ট মেৰিজ বুলি এখন চাৰ্টিফিকেটো বুলি আছে যিহেতু যদি সিহঁতে যদি বিচাৰিছে বোলে যেন হিন্দু ছোৱালী আনি বলপূৰ্বকভাৱে তেখেতৰ ঘৰত ৰাখিছে এইটো তেখেতে বালকৈ এটা তদন্ত কৰি তেখেতকে এটা ঠিকে আছে আইনৰ মানুহ আছে আইনৰ হাতত তুলি দিব লাগিছিল তেখেতে নিজে হাতখন তুলি এইটো আমাৰ দৃষ্টিত বেয়া লাগিছে আৰু ঘৰত সোমাই এজন মানুহক মাৰপিট কৰাটো আৰু এজন বয়সস্থ মানুহক মতা মানুহ আৰু এজন বয়সস্থ মাইকী মানুহ তেখেতক মাৰপিট কৰাটো আৰু জয় শ্ৰীৰাম কোৱা বুলি এই কথাটো আমাৰ দৃষ্টিত বেয়া লাগিছে আমি ৰাইজে এইটো আমি সোজাই প্ৰশাসনক এটা মই অনুৰোধ জনাইছোঁ এইটো উচিত তদন্ত কৰি দোষী সাব্যস্ত কৰি অনতিপলমে দোষীত জেল সাজতলৈ প্ৰেৰণ কৰে এইটো আমাৰ ৰাইজৰ দাবী